বজাৰ সাহিত্য সভাৰ আজি যি নিয়মীয়া সাহিত্য চক্ৰ বৈঠক, এই সাহিত্য চক্ৰ বৈঠকত উপস্থিত হৈ অনথৈ আনন্দিত হৈছোঁ। আৰু বিশেষকৈ এই সাহিত্য চক্ৰৰ নিয়মীয়া যি সাহিত্যৰ অনুষ্ঠান, সেই সাহিত্য অনুষ্ঠানৰ লগতে বিগত যি আমাৰ অসম সাহিত্যসভাৰ কাৰ্যনিৰ্বাহকৰ যি শ্ৰেষ্ঠ বঁটাৰ মানপত্ৰ আছিলে, চিপাঝাৰ সাহিত্য সভা ইতিমধ্যে শ্ৰেষ্ঠ শাখাৰ বঁটা পাবলৈ সক্ষম হৈছিল। শুৱালকুছিৰ অধিৱেশনতেই দিবলগীয়া আছিল যদিও আমি এই কোভিডৰ কাৰণে দিব পৰা নাছিলোঁ। আৰু বিগত কাৰ্যকালৰ এই বঁটা এইবাৰ কাৰ্যকালত আমাৰ 14 অক্টোবৰত ইতিমধ্যে ঘোষণা কৰা হৈছিল নগাঁৱৰ কেন্দ্ৰীয় কাৰ্যসূচীত। আমাৰ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম জয়ন্তীৰ যি এটা অনুষ্ঠান আছিল নগাঁৱত, সেই নগাঁৱতেই ঘোষণা কৰা হৈছিল। তাৰপিছত সেই বঁটা দি মই ইয়ালৈ লৈ আহি আজি বিষয়ববীয়াসকলৰ হাতত মই অৰ্পণ কৰোঁ। আৰু মই নথৈ আনন্দিত হৈছোঁ যে বিগত কাৰ্যকালৰ যি বিষয়ববীয়া চিপাঝাৰ সাহিত্য সভা আৰু এই বছৰৰ কাৰ্যকালৰ যি বিষয়ববীয়া সকলোখিনিকে লগ পালোঁ আৰু তেখেতসকলৰ হাতত এই শ্ৰেষ্ঠ শাখাৰ বঁটা দিবলৈ পাই মই নিজেই ধন্য হৈছোঁ আৰু তেখেতসকলক মই অভিনন্দন জ্ঞাপন কৰিছোঁ।